আজি বনাম তিল আৰু গাহৰি। ইয়াত তিলটো অলপ আমি গৰম কৰি লৈছোঁ, এইটো গ্ৰাইণ্ড কৰিম পিছত। প্ৰথম এইটো সিজাই লৈছোঁ অলপ। তো গাহৰিটো ভালে আছে বাৰু, গোন্ধটো ভালে লাগিছে। এইপিনে চব্জি পিঁয়াজ কাটি হৈ গ'ল, বাছ এইটো অলপ ভুনি আছোঁ, গৰম কৰি আছোঁ। পিছত গ্ৰাইণ্ডাৰত দি ঘেওঁ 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 কৰি পুৰা একদম মিক্সাৰ বনাই দিওঁ। আৱাজ শুনক, আৱাজ হৈ গ'ল। এতিয়া এইটো আমি উঠাই দিওঁ আৰু বন্ধ কৰি দিওঁ। এইটো এতিয়া তিলটো আমি গ্ৰাইণ্ড কৰি হৈ গ'ল তিলটো। এতিয়া মাংসটো এতিয়া আমি অলপ ফ্ৰাই কৰি লৈছোঁ। মাংসটো অলপ ভালকৈ অলপ ৰঙা ৰঙা হৈ যোৱাকৈ অলপ ফ্ৰাই কৰি ল'ম আমি। গোটেই তাৰ অলপ তেলো উলিয়াম। তো এতিয়া বনি থাকক অলপ টাইমৰ কাৰণে। আলু দি দিলোঁ আমি, আলু তাৰপিছত নহৰু আৰু জলকীয়া পেষ্টটো যোনটো আমি নিজৰ হাতেদি খুন্দা সেইটো দি দিলোঁ। এতিয়া পিঁয়াজ দিম, পিঁয়াজটো দিয়া হ'ল। চ' এতিয়া অলপ সিজাই দিয়া যাওক। এতিয়া ডাইৰেক্ট ফাইনেল প্ৰডাক্টটোৱে যেতিয়া তিল দিম তেতিয়াহে দেখাম আৰু দেই। এইটোৱে হ'ল তিল আৰু গাহৰি, প্লাছত আলু অলপ দি দিছোঁ। তিল গাহৰি দেই ৰাইজসকল।